আপোনালোকে মোৰ স্ক্ৰীনত দেখা পাইছে আজি নিফটি 50 কাৰ্ভ। সো আজি নিফটি 50 ওপেন হৈছিল 15,977 আৰু প্ৰিভিয়াছ ক্লোজ হৈছিল 15,808। গতিকে ওপেনিং গেপ আপ হৈছিল, ওপেনিঙে হৈছিল, কিন্তু তাৰ পিছত শেষৰ ফালে গেপ ডাউন ক্লোজ হ'ল আৰু মাজতে প্ৰায় ভালেখিনি উঠিছিলে নিফটি 50 আৰু লগতে বেংক নিফটি আজি আকৌ মাইনাছত ক্লোজিং হ'ল। আপোনালোকে দেখিছে 1.23% নিফটি বেংক ডাউনত ক্লোজ হৈছে আৰু বাকীবোৰ ইণ্ডেক্স slightly down, only mid cap 100 1% আপত ক্লোজ হৈছে। আৰু যদি আমি নিফটি 50 চাৰ্ট চাওঁ, লাষ্ট কেইবাদিনৰ পৰাই আমি লাষ্ট কেইবা মাহৰ পৰাই বুলি ক'ব পাৰোঁ, বহুত ভলেটাইল দেখা পোৱা গৈছে। লাষ্ট মাৰ্চ 8ত নিফটি 50 লাষ্ট লেভেল গৈছিল 15,661 ৰুপিছত আৰু এতিয়া নিফটি 50 আছে 15,782 ৰুপিছত আৰু যোৱাকালি ক্লোজিং আছিল 15,808 ৰুপিছ। গতিকে যদি 15,661 ৰুপিছৰ তলত যায়, মানে সেইটো চাপৰ্ট যদি ব্ৰেক কৰে, তেতিয়াহ'লে 14,000 লেভেল পোৱাটো একো ডাঙৰ কথা নহয়। কিন্তু আচৰিত হ'ব যদি আপুনি আজি দিনৰ অৱস্থাটো দেখা পালেই, কিন্তু এতিয়া যদি আমি চাওঁ US ফিউচাৰ্ছ মাৰ্কেট, তো ডাও জোন আপোনালোকে দেখিছে মোৰ স্ক্ৰীনত, এতিয়া 1.54% আপডেট হৈ আছে। লগতে নেজডেক আচৰিত হ'ব আপোনালোকে 4.14 আৰু 15, হিউজ গেপ আপ বুলি ক'ব পাৰোঁ। এতিয়া দিনৰ ভাগত আমাৰ নিফটি গেপ ডাউন ক্লোজ হৈছিল যদিও এতিয়া US মাৰ্কেটত এটা পজিটিভ সেন্টিমেন্ট দেখা পোৱা গৈছে। আৰু যদি একো প্ৰব্লেম নহয় আজি ৰাতিৰ ভাগত US মাৰ্কেটত, তেতিয়াহ'লে US মাৰ্কেটত এটা হিউজ পাৰ্চেণ্ট গেপ আপতে ক্লোজ হ'ব বুলি আশা কৰিছোঁ। আৰু মাজতে স্যাটাৰডে সানডে আছে আৰু এই দুদিনত যদি একো গ্লোবেল নেগেটিভ সেন্টিমেন্ট নাহে, তেতিয়াহ'লে আমি নেক্সট উইকত হয়তো আমাৰ নিফটি 50 লগতে ইণ্ডিয়ান মাৰ্কেট আকৌ 16,000 ৰেঞ্জত আহিব। 16,400 যদি ক্ৰছ কৰে, তেতিয়াহ'লে 16,400 যদি ক্ৰছ কৰে 16,800, তাৰপিছত 17,000 হ'ব পাৰে। কিন্তু আকৌ FI চেল কৰি আছে, গতিকে চেল অন ৰাইজ টাইপৰ মাৰ্কেটেই হ'ব। গতিকে আপোনালোকে ভাল ষ্টকত, যিবিলাক ষ্টকত 20-30% বা 15-20% এতিয়াও ডিছকাউণ্টত পাইছে, সেইবোৰ ষ্টক আপোনালোকৰ পৰ্টফলিঅ'ত এড কৰিব পাৰে। আৰু বিশেষ ভয় খাবলগীয়া কথা নাই, যদিও ইনফ্লেশ্যন ৰেট অলমষ্ট 8% পাইছেগৈ, কিন্তু FI অলৰেডি বহুত চেল কৰিলে আৰু
হয়তো বেছি চেল নকৰিব আৰু তেখেতসকলেও ভাল লেভেলত পালে আকৌ নিশ্চয় এন্ট্ৰি কৰিব আৰু যদি FI এন্ট্ৰি কৰে এগেইন ইণ্ডিয়ান মাৰ্কেট ওপৰলৈ যোৱাটো প্ৰায় নিশ্চিত। ধন্যবাদ।